পুনৰ ব্যস্ত ৰাজপথত খহি পৰিল প্ৰকাণ্ড হোৰ্ডিং প্ৰতিকূল বতৰৰ মাজতে থানেৰ কল্যাণৰ শ্বাহজাহান চকত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে প্ৰকাণ্ড হোৰ্ডিং খহি পৰাৰ ফলত তিনিখনকৈ বাহন ক্ষতিগ্ৰস্ত হয় আৰু এই ভয়ংকৰ ঘটনাটোত কেইবাজনো লোক আহত হোৱাৰ আশংকা কৰা হৈছে ব্যস্ত ৰাজপথত এনেদৰে হোৰ্ডিং খহি পৰাৰ শিহৰণকাৰী দৃশ্য বন্দী হৈছে চিচিটিভিত চলিত বৰ্ষৰে মে মাহত মহাৰাষ্ট্ৰৰ ঘাটকুপাৰত হোৰ্ডিং খহি পৰাত 17 জনকৈ লোকৰ মৃত্যু হৈছিল আৰু 3 মাহৰ ভিতৰতে মহাৰাষ্ট্ৰত পুনৰ সংঘটিত হৈছে অনুৰূপ ঘটনা দুদিনীয়া ঝাড়খণ্ড ভ্ৰমণকালত এইবাৰ ৰাহুল গান্ধীৰ জাতি বিচাৰেৰে সৰব হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা প্ৰাক্তন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ কন্যা ইন্দিৰা নেহৰুৰ বিবাহ হৈছিল ফিৰোজ খানৰ সৈতে সেই সূত্ৰেই ৰাহুল গান্ধীৰ জাতি বিচাৰ প্ৰসংগ শেহতীয়াকৈ চৰ্চিত হৈ পৰিছে ৰাহুল গান্ধী এক চীজ হে জেছে ও পত্ৰকাৰ কো পুছতা হে তোমাৰা জাতি কিয়া হে রাহুল গান্ধীর জাত বিচারক লৈ দেখত তুমুল চর্চা ফাইনান্স মিনিস্টার মুস্কুরা রহি হ্যাঁ কমাল কি বাত হ্যায় ইয়ে হাসনে কি চিজ নহীঁ হ্যায় ম্যাডাম ইয়ে হাসনে কি বাত নহীঁ হ্যায় ইয়ে জাতি জনগণনা হ্যায় বিতর্কত ভাগ লৈ রাহুল গান্ধীক কটাক্ষ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার রাহুল গান্ধী আপনা জাতি কা নাম নহীঁ বলনা চাহতে আগর খুদ আপনা জাতি কা নাম নহীঁ বতাতে হ্যায় তো জাতি জনগণনা কেসে হোগা দুদিনীয়া ঝাড়খণ্ড ভ্ৰমণৰ সময়তে ৰাহুল গান্ধীক কটাক্ষ কৰি পুনৰ এবাৰ চৰ্চিত হৈ পৰিছে হিমন্ত বিশ্ব শৰ্মা আগতে ৰাহুল গান্ধীয়ে সাংবাদিকক সুধিছিল আপোনাৰ জাতি কি বুলি কিন্তু ৰাহুল গান্ধীক জাতি কি বুলি সুধিলে অসুবিধা পাবলৈ কি আছে এইবুলি ৰাহুল গান্ধীক সমালোচনা কৰি হিমন্ত বিশ্বই ক'লে লোকপিয়লৰ সময়তো ৰাহুল গান্ধীক জাতি কি বুলি সুধিব ৰাহুল গান্ধীয়ে কি তেতিয়া নক'ব নেকি তেওঁৰ জাতি কি জাতি কি নকলে কেনেকৈ পিয়ল সম্ভৱ হ'ব ৰাহুল গান্ধী এক চীজ হে জেছে ও পত্ৰকাৰ কো পুছতা হে তোমাৰা জাতি কিয়া হে জব লোগোনে উনকা জাতি পুছা বোলে ভাই হামাৰা জাতি কিউ পুছতে হে আৰে বিনা জাতি পুছ কে জাতি জনগণনা হ'গা কিয়া আগৰ মে আপকা জাতি নেই পুছু তো জনগণনা কেছে হ'গা তো ইয়ে এক চীজ হে মতলব এক মেটল হে ইয়ে ক্যা বলতে হ্যায় ক্যা করতে হ্যায় বহুত হি এক দিক্কত ওয়ালা ব্যক্তি হে উল্লেখযোগ্য দেশৰ প্ৰথম তথা প্ৰাক্তন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ কন্যা ইন্দিৰা নেহৰুৰ বিবাহ হৈছিল ফিৰোজ খানৰ সৈতে সেই সূত্ৰে ৰাহুল গান্ধীৰ জাতি বিচাৰ প্ৰসংগ শেহতীয়াকৈ চৰ্চিত হৈ পৰিছে দৰাচলতে এই বিবাদৰ সূচনা হৈছিল মঙলবাৰৰ সদনৰ বজিয়াৰ পৰা মঙলবাৰে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে গান্ধী পৰিয়ালক অপমান কৰাৰ অভিযোগ তুলি সৰব হৈ পৰিছিল বিৰোধী দলপতি ৰাহুল গান্ধী প্ৰথম প্ৰধানমন্ত্ৰীজী কো ধৃত ৰাষ্ট্ৰ মেনে নহীঁ কহা ইনকে আপনে হি সাংসদ নে আপনে গ্ৰেট ইণ্ডিয়ান নোভেল মে কহা হে অনুৰাগ ঠাকুৰ জী নে মুঝে ইনসাল্ট কিয়া হে মগৰ মে অনুৰাগ ঠাকুৰ জী সে কোই মাফি নহীঁ চাহতা হুঁ মুঝে কোই মাফি কি জৰুৰত নহীঁ হে মে লড়াই লড় রহা হুঁ জিতনি আপকো গালি দেনি হে মই আপসে কবি মাফি নি মাঙ্গুঁ মুঝে আপকি মাফি নহীঁ চাহিয়ে রাহুল গান্ধী জী মন্ত্রী অনুৰাগ ঠাকুৰে ৰাহুল গান্ধীলৈ ইংগিত দি কৈছিল যিসকলৰ নিজৰ কোনো জাত বিচাৰ নাই সেইসকলে জাতি পিয়লৰ প্ৰশ্ন তোলে ইয়াৰ পিছতে মন্ত্ৰী অনুৰাগ ঠাকুৰৰ বিৰুদ্ধে জাতি বিচাৰৰ নামত অপমান কৰা বুলি অভিযোগ আনিছিল ৰাহুল গান্ধীয়ে কৈছিল জাতি কি সোধাটো এক প্ৰকাৰৰ অপৰাধ এই প্ৰসংগৰ ক্ষয় ধৰিয়েই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাহুল গান্ধীক উভতি ধৰে কি পিয়লৰ সময়ত জাতি কি সুধিলেও নিমাত থাকিব নেকি ৰাহুল গান্ধী আরে বিনা জাতি পুষ কে জাতীয় জনগণনা হোগা কিয়া বলতে মে জাতি জনগণনা করওয়া কে রহুঙ্গা লেকিন আপনা জাতি কা নাম নহীঁ বলুঙ্গা তো কেসে জাতি কা জনগণনা হোগা বলি রাহুল গান্ধী জি কো তো আপনা জাতি বতানা হি পড়েগা আগর জাতীয় জনগণনা হোগা তো ইফালে রাহুল গান্ধীর উদাত্ত চিন্তা উদ্রেককারী প্রশ্ন তল পেলাবলৈকে এতিয়া রাহুল গান্ধীর বিরুদ্ধে শাসকীয় পক্ষ বিভিন্ন ষড়যন্ত্রত লিপ্ত হওয়া বলে মন্তব্য করে বিরোধী উপদলপতি গৌরব গগৈয়ে আপ
अपने बलबूते पे ना करना की बात करता है। मैंने नाम किसी का नहीं लिया था। उनका जो भाषण था बहुत दमदार और बहुत प्रभावशाली। ये केंद्र सरकार अब उनकी आवाज़ को दबाने की कोशिश करने की एक साजिश रच रही है। उनके हर साजिश से मुकाबला करने के लिए कांग्रेस पार्टी तैयार है। मच्छी की आंख दिख रही थी। न्यूज डेस्क रिपोर्ट, न्यूज 18, असम नॉर्थ ईस्ट। गाली मुझ पर गाली दी है, मुझे बोलता है मेरा जाति का नाम क्यों पूछा। अरे बिना जाति पूछ के जनगणना कैसे होगा। দিল্লীত প্ৰচণ্ড বৰষুণৰ ফলত পানী কটা আৰু বিদ্যালয় আৰু কাৰ্যালয় বন্ধ হৈ পৰাত কমেও 9 জন লোকৰ মৃত্যু হৈছে। বৃহস্পতিবাৰ দিল্লীত এঘণ্টাৰ ভিতৰত 100 মিলিমিটাৰৰ অধিক বৰষুণ হোৱাৰ ফলত পুনৰ বহু ঠাই জলাবদ্ধ হৈ পৰে। কৃত্ৰিম বানৰ ফলত দিল্লীত স্বাভাৱিক জনজীৱন এক প্ৰকাৰ স্তব্ধ হৈ পৰিছে। দিল্লীৰ সকলো স্কুল কলেজ বন্ধ আছে। 14 বছৰৰ পাছত দিল্লীত সৰ্বাধিক বৰষুণ হৈছে। এই পৰ্যন্ত দিল্লীত কৃত্ৰিম বানৰ ফলত 9 জনতকৈ অধিক লোকৰ মৃত্যু হৈছে। বহু ঠাইত কৃত্ৰিম বানৰ ফলত দেৱাল ভাগি পৰিছে। ইতিমধ্যে পানীত আবদ্ধ হৈ থকা বহু লোকক উদ্ধাৰকাৰী দলে অভিযান চলাই উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। ৰাজপথত পানী হোৱাৰ ফলত যাতায়াত ব্যাহত হৈ পৰিছে। আনহাতে কৃত্ৰিম বানৰ বাবেই বিদ্যুৎস্পৃষ্ট হৈ এজন লোকৰ মৃত্যু হৈছে। লেখাপড়ির ছাত্র রহস্যজনক মৃত্যুর ঘটনা তদন্ত চলি আছে। ঘটনা সন্দর্ভ আরক্ষী সেইন্ট পলস বিদ্যালয়ের অধ্যক্ষ বিপুল লাথাক আটক করেছে। লেখাপড়ি আরক্ষী ঘরের প্রায় বিপুল লাথাক আটক করে। বৃহস্পতিবারে সেইন্ট পলস বিদ্যালয়ের ছাত্রাবাসত রহস্যজনক অবস্থাত গ্রামীণ মাকাত নামের ছাত্রজনের মৃতদেহ উদ্ধার হয়েছিল। হাত ভরি বন্ধা অবস্থা ছাত্রজনের মৃতদেহ উদ্ধার হয়েছিল। মৃতদেহ উদ্ধার পিছতে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছিল। ছাত্রজনক পরিয়ালে পরিকল্পিতভাবে হত্যা করে আত্মহত্যা রূপ দিবলৈ চেষ্টা করার অভিযোগ তুলিছে। বৃহস্পতিবারে ছাত্রাবাস সিল করে দিয়া হয়েছিল। ছাত্রজনের পরিয়ালের লগতে দল সংগঠন সমূহের ঘটনার উচিত তদন্তর দাবি জানাইছে। টিউশন বাইদেউর আজব কাণ্ড। স্কুলিয়া শিক্ষার্থীক টিউশন বাইদেউয়ে ড্রাগস দিয়ে সংঘটিত করেছিল জঘন্য কাণ্ড। শিক্ষয়িত্রীর অটোপালিত GMCHত ভর্তি তিনিগী কণমানি প্রথমে আটক, কিন্তু বিয়লি মুকলি আকাশের তলত বাইদেউ। রহস্যজনকভাবে সোধপোছ অবিহনেই যাবলে দিলে আমিনগাঁও আরক্ষীয়ে। স্কুলিয়া শিক্ষার্থীক ড্রাগস, ফলর রসর লগত গোপনে নিচাযুক্ত দ্রব্য মিহলাই টিউশন বাইদেউয়ে করেছিল জঘন্য কাণ্ড। টিউশন বাইদেউর অটোপালিত চিকিৎসালয়ত ভর্তি তিনি কণমানি। শিক্ষয়িত্রীর কার্যকলাপে এতিয়া হতভম্ব করে তুলিছে আমিনগাঁওবাসীক। টিউশনের শিক্ষয়িত্রীকো এতিয়া বিশ্বাস করিব নোৱাৰা পরিবেশ। এইগৰাকী টিউশন বাইদেউয়ে বহুদিনৰ পৰা কৌশলেৰে ড্ৰাগছ আসক্ত কৰাৰ চেষ্টা কৰিছিল নিজৰে শিক্ষাৰ্থীক। টিউশন বাইদেউৰ কাৰ্যকলাপ পোহৰলৈ অহাৰ পাছত চিন্তিত হৈ পৰিছে অভিভাৱক। 7 জন ল'ৰা ছোৱালী টিউশ্যনত যায়, তাৰপিছত লাহে লাহে তাৰমানে সিহঁতক জুচৰ লগত কিবাৰ লগত জুচ চুচ খাব দিয়ে বোলে। আগতে বোলে এদিন টেবলেট খাব দিছে, সেইটো আমি গমেই নাপাওঁ। টিউশ্যনত যোৱাৰ পিছত 6টা মেমে কৈছে যে আমি মই এতিয়া শুই আছো, স্লিপিং টেবলেট লৈছো, তোমালোকক শুই যা, এইকেইটা হেলদি টেবলেট হয়, টেবলেটকেইটা খাই কেনে শুই যা। গোটেইকেইজনে নাখাওঁ বুলি কৈছে, কৈছে একো নহয়, জবৰদস্তি খুৱাই দিছে। বিগত কিছু বছর ধরে দাবি ধমকিরে কণমানি ছাত্র ছাত্রী খুয়াই আহিছিল নিচাযুক্ত টেবলেট। ফলৰ ৰসৰ লগত মিলাই ছাত্ৰ ছাত্ৰীক খুৱাইছিল টেবলেট, কেতিয়াবা ভিটামিন টেবলেট বুলি খুৱাইছিল কণমানি ছাত্ৰ ছাত্ৰীক। ৰেচনম বুলি কৈ আমাক টেবলেট খুৱাই দিছে। তাৰপৰা মায়ে মোক গালি পাৰিলে, তাৰপৰা কি টেবলেট দিয়ে লৈ আহিব ক'লে, সেইকাৰণে মই লৈ আহিলোঁ। কৈছে যে হেৰি মই স্লিপিং টেবলেট খাইছোঁ, হাল্লা কৰিব মানা কৰিছে, আৰু কৈছে তহঁতেও খাই কিনে শুই থাক বুলি কৈছে। কণমানি কেইটা অসুস্থ হওয়ার পাছতে পোহরলৈ আহিল ঘটনা। গুরুতরভাবে অসুস্থ
তিনিগৰাকী শিক্ষার্থীক জি এম চি এইচলৈ প্ৰেৰণ। কিহৰ কাৰণে টেবলেটটো যে খুৱাইছে আমি আগৰ পৰাই গমে নাপাওঁ, তাৰ মানে অচেতন হৈ যায় কেনে মেডিকেলত নিবা লগা হৈছে। ছোৱালীক তিনিটা খুৱাই দিছে, পৰছি বাথৰুমত গৈছিল, বাথৰুমত দুবাৰ পৰিছে বোলে, গা বহুত বেয়া ল'ৰাটো, তাৰপিছত গা বেয়া বুলি কোৱাৰ কাৰণে মই আৰু ডক্টৰৰ ওচৰত লৈ গ'লোঁ। আমিনগাঁও আৰক্ষীয়ে ভুক্তভোগীৰ অভিভাৱকৰ গোচৰৰ ভিত্তিত আটক কৰিছিল টিউচন বাইদেউক। প্ৰথমে আটক, কিন্তু বিয়লি মুকলি আকাশৰ তলত সোধা পোছা অবিহনে যাবলৈ দিলে আৰক্ষীয়ে টিউচন বাইদেউক। আৰক্ষী চকীৰ ভিতৰতে টিউচন বাইদেৱে খোদ আৰক্ষী বিষয়াকে দিছিল ধমকি। ইয়াৰ পাছতো কিয় আৰক্ষীয়ে যাবলৈ দিলে সেয়া ৰহস্য ৰাৱতত। আমিনগাঁৱৰ পৰা ৰন্তু বৈশ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মহানগৰীত বগা গাখীৰৰ কোলা বেপাৰ, গৰু গাখীৰৰ নামত আপুনি খাইছে ভেজাল গাখীৰ। গাড়ীত গোপালক সন্থাৰ বেনাৰ লগাই গুৱাহাটীত বিক্ৰী কৰিছে ভেজাল গাখীৰ। গুৱাহাটীত দক্ষিণ ভাৰতৰ ভেজাল পাউডাৰ গাখীৰ, পানীৰ সৈতে পাউডাৰ গাখীৰ মিহলাই দুষ্ট চক্ৰ বিক্ৰী কৰি আহিছে বিশুদ্ধ গৰু গাখীৰ বুলি। বগা গাখীৰৰ এক কোলা কাহিনী, বিশুদ্ধ গৰুৰ গাখীৰৰ নামত এয়া কি? বিশুদ্ধ গাখীৰৰ নামত কি খাইছে আপুনি? গুৱাহাটীত সোমাইছে দক্ষিণ ভাৰতৰ ভেজাল গাখীৰ পাউডাৰ। হয়, আপুনি বজাৰৰ পৰা কিনি নিয়া গাখীৰ টুপিটো ওলাইছে ভেজাল। দুষ্টচক্ৰই পানীতে পাউডাৰ মিহলাই গৰু গাখীৰ বুলি বজাৰত মেলি দিয়া সামগ্ৰী ক্ৰয় কৰিছে আপুনি। চাওক এইসমূহ দৃশ্য। ৰঙা ৰঙৰ এইখন অটোভেনত ভৰাই অনা এই দুটা পাত্ৰ, এটাত পানী, আনটোত পাউডাৰ মিহলি কৰা গাখীৰ সদৃশ সামগ্ৰী। গুৱাহাটীৰ বজাৰত ভ্ৰাম্যমান বাহনত এনেদৰে বিক্ৰী হৈছে ভেজাল গাখীৰ। এখন প্ৰায় আহি আহি ইয়াতে গাড়ীখন আহি ৰখি পেলায়, সিহঁতে কিবা এটা কৰে, গাখীৰ অফিচৰ গাখীৰৰ কেন কিছুমান থাকে আৰু কিবা তেওঁলোকে পাউডাৰ জাতীয় কিবা বস্তু মিহল কৰে। আমি প্ৰায় অনুসৰণ কৰি আছোঁ, তেওঁলোকে দেখা পাই আছোঁ, চাই থাকোঁ। কিন্তু আজি আমি অলপ সতৰ্ক হৈ আছিলোঁ যে গাড়ীখন আহিছে, আহি পোৱাৰ পিছত আমি বোলো তেওঁলোকক ধৰিম। তেওঁ অলপ ইফালে ইফালে মানুহ আছে, গেডাৰিংটো চাইছে মানুহ কোন হয় হেৰি কৰি আছে নেকি। লাষ্ট টাইমত তেওঁলোকে গাখীৰ মিলাব ঠিক ল'ব লওঁতে আমি আহি পেলাই কেইজনমান আছিলোঁ ইয়াতে ওচৰতে, তেওঁলোকে আমি আহি গাড়ীখন ধৰিলোঁ। গোপালক সন্থাৰ বেনাৰ লগাই গুৱাহাটীত বিক্ৰী বগা গাখীৰ। ছাউথ ইণ্ডিয়াৰ পৰা অনা এনে অবিজ্ঞানসন্মত ভেজাল গাখীৰৰ পাউডাৰৰ পেকেটসহ আৰক্ষীৰ জালত পৰিল এইটো ব্যৱসায়ী সন্তোষ কুমাৰ। ন মাইলৰ গোপালক গোপাল ছেত্ৰীৰ সহযোগত গুৱাহাটীত মেলি দিয়া এই কাৰবাৰ দেখি আজি হতবাক সাধাৰণ গ্ৰাহক। বোলে এই পেকেটবিলাক পেকেটবিলাক সিহঁতে কৰোঁতে সিহঁতে অলপ লাহে লাহে দুজন কৰি চাই ধৰি পলালে। আমি পুলিচক মাতোঁ, পুলিচ অহাৰ লগে লগে তাৰ অট' ড্ৰাইভাৰজন, তেওঁ জানে প্ৰায় তেওঁ আহি থাকে বুলি মই গম পাইছোঁ, ইয়াত বহুত মানুহে দেখিছেও। তাৰপিছত তেওঁলোকক পুলিচে এতিয়া বৰ্তমান থানালৈ লৈ গৈছে। কেনবিলাকত সোধা পানী আৰু তাত পাউডাৰ পেকেট কিছুমান পালোঁ, সেইখিনি থানাত আমি জমা দিলোঁ। টোপনিত লালকাল ব্যাগম খাদ্য সুৰক্ষা বিভাগ, যাৰ বাবে মুকলিভাৱে এনে দুষ্কাৰ্য, এনে দুষ্টচক্ৰ। ধাৰাবাহিক গাখীৰৰ দাম বৃদ্ধি হৈ অহাৰ সময়তে এনে দুষ্টচক্ৰৰ বিৰুদ্ধে অভিযান চলিল পল্টন বজাৰ আৰক্ষীৰ। বিশুদ্ধ গাখীৰৰ নামত ৰসায়ন মিহলি এনে ভেজাল বৰবিহ আপোনাৰ স্বাস্থ্যৰ পক্ষে কিমান হানিকাৰক সেই কথা আপুনি ভালদৰেই জানে। গতিকে সাৱধান, শুদ্ধ বগা গাখীৰ দেখিয়েই ভুল নাযাব আপুনি, কাৰণ এনে বগা গাখীৰৰ মাজতো লুকাই থাকে বহু কোলা কাহিনী। গুৱাহাটীৰ পৰা দীপক দাস, নিউজ 18 অসম নৰ্থ ইষ্ট। সময় হৈছে এটি বাতৰি পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে।